Hello makeup lovers, welcome back to my YouTube channel. আজি মই আপোনালোকৰ বাবে বহুত ধুনিয়া এটা ভিডিও লৈ আহিছো, বহুত হেল্পফুল ভিডিও এটা লৈ আহিছো। ছোৱালী সকলৰ বাবে বহুত বেছি প্ৰবলেম হয় আইলেছ লগাবৰ কাৰণে। একেবাৰে অতি সহজত আইলেছ কেনেকুৱা কৰি আপোনালোকে লগাব পাৰিব। নিশ্চয় সবৰে মন যায় আইলেছ লগাবৰ কাৰণে। আশা কৰিছো আপোনালোকে মোৰ ভিডিওটো অকনমান হলে আপোনালোকৰ বাবে হেল্পফুল হ'ব। আপোনালোকে শিকিব পাৰিব যে আইলেছ কেনেকুৱা কৰি লগাব পাৰি। তো ভিডিওটো প্লিজ স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাব যে আইলেছ কেনেকুৱা কৰি লগাব পাৰি। হেয়া ভিডিওটো স্টাৰ্ট কৰো। আপোনালোকে প্লিজ ভিডিওটো ভালদৰে চাব যাতে আপোনালোকে আইলেছ লগাব পাৰে। সো গাইজ মোৰ এই ভিডিওটো চাই পিনে আপোনালোকে বহুত সহজত আইলেছটো লগাব পাৰিব বুলি আশা কৰিছো। তো ভিডিওটো ভালদৰে চাব। এটা টিপস আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম। তো প্ৰথমতে আপোনালোকে মাস্কাৰাটো লগাই ল'ব যাতে আপোনালোকৰ যিটো ৰিয়েল আইলেছ আৰু ফেক আইলেছ সেইটো যাতে একেলগে মিহলি হৈ যায়, গম নোপোৱা হৈ যায়। আৰু এইটো হৈছে আইলেছৰ পেকেজিং। আপোনালোকে বিভিন্ন ধৰণৰ বেলেগ আইলেছ পাব, কম প্ৰাইস বেছি প্ৰাইসৰ পাব। তো মইটো 120 লৈছিলে, মইটো অফলাইনৰ পৰা লৈছো। আপোনালোকে বেলেগ পাব। তো মই একেবাৰে লাইটটো লৈছো যেটো একেবাৰে নেচাৰেল লুক দিয়ে। তো এনেকুৱা পেকেটৰ পৰা উলাই লৈ মোৰ চকুৰ ওপৰত মই দি চাইছো যে কিমান ডাঙৰ হয়। আপোনালোকে হেনকে চাব, যিখিনি ডাঙৰ হয় কেচিৰ সহায়ত অলপ কৰি কাটি কিনে হলে আপোনালোকে চাব একেবাৰে গুটেইখিনি কাটি দিব। জাস্ট অলপ কাটিব, কাটি কিনে আকৌ ওপৰত দি চাব আপোনালোকৰ চকুৰ জোখমতে হৈছে না নাই। তাৰ পিছত আকৌ কাটিব যদি হোৱা নাই, যদি হৈছে আপোনালোকে ভিডিওত দেখুৱা ধৰণত এনেকুৱা কৰি কৰিব। আৰু মই নেক্সট আইলেছটো উলাই কিনে মই যেটো আইলেছ কাটিলো তাৰ ওপৰত দি দুইটা সমান কৰি কিনে যেটো জাস্ট লৈছিলো সেই আইলেছটো সেই একে দুইটা সমান কৰি কিনে কাটি লম। তাৰ পিছতে মই আপোনালোকে আইলেছ গ্লু লগাব। ব্লেক পাই, হোৱাইট পাই, আপোনালোকে আইলেছ গ্লু অনলাইন অফলাইন পাই যাব। লব, লৈ কিনে জাস্ট অকনমান যেটো আইলেছ লাইনৰ যেটো মানে হেৰি হয় তাতে আপোনালোকে লগাব। লগাই কিনে এনেকুৱা মানে মুখেদি অকনমান শুকাবৰ কাৰণে ট্ৰাই কৰিব। অলপমান ৰাখিব, 20-30 মিনিট মান ৰাখিব। তাৰ পিছত আপোনালোকে এনেকুৱা ধৰণত ভিডিওত দেখুৱা ধৰণত জাস্ট আপোনালোকৰ আইলেছৰ ওপৰত ৰাখিব আৰু দুইটা কণা জাস্ট দুইটা সাইড দুটা এনেকুৱা কৰি ড্যাপ কৰি দিব ফিংগাৰৰ সহায়ত। বহুত ধুনীয়া কৰি লগাব পাৰিব। আৰু মই এয়া নেক্সট আইছটোত লগাম। এটাত লগোৱা হৈ গ'ল আৰু এয়া মই ইটোটো এনেকুৱা কৰি লগাই লৈছো। জাস্ট ৰাখিছো, ৰাখি কিনে দুইটা সাইডটো এনেকুৱা কৰি দবাই দিছো। আৰু যিখিনি ঠিক নহয় আপোনালোকে এনেকুৱা কৰি ঠিক কৰি ল'ব বহুত সহজত। মোৰ প্ৰথমতে বহুত টান লাগিছিল, এতিয়া মই লগাই মোৰ মানে এনে বহুত সহজত লগাব পাৰো। আৰু এয়া মোৰ লগোৱা হৈ গ'ল। তো নিশ্চয় আপোনালোকেও গম পালে যে আইলেছ ইমান সহজত লগাব পাৰি। আপোনালোকেও এতিয়াৰ পৰা আইলেছ লগাব আৰু ধুনীয়া হৈ থাকিব। তো আজিলৈ ইমানেই, ভিডিওটো শেষ কৰিম।